গাইজ আপুনি বাৰু কেতিয়াবা এটা কথা ভাবিছেনে ৰ'ব ক'লা কি হৈ আছে ঠিক মই লাইটটোকে জ্বলাই নাই ৰ'ব প্ৰথমতে মই লাইটটো জ্বলাই লওঁ ৰ'ব গাইজ লাইট চাই জ্বলাই ল'লোঁ এতিয়া মই একদম ধুনীয়াকৈ ভিডিঅ'টো আৰম্ভ কৰিব পাৰোঁ চাওক মই এই লাইটৰ কথাকে ক'ব গৈ আছোঁ যে লাইট এটা কেনেকৈ কাম কৰে লাইটটো এনে বহুত ধৰণৰ আছে CFL আছে LED আছে আগতে যে 100ৰ লাইট আছিল 60 লাইট আছিল 40 লাইট আছিল সেইবিলাক কয় ইনকেণ্ডেঞ্চেণ্ট লাইট যদি উচ্চাৰণটো ভুল হৈছে ক্ষমা কৰি দিব মানে তেনেকুৱাই আৰু মই আজি CFL বা LED কথা ক'ব নাযাওঁ মই এই লাইটৰ কথা ক'ব যাম যিটো কোৱা হয় ইনকেণ্ডেঞ্চেণ্ট লাইট মানে যিটো 100ৰ যিকেইটা লাইট আছিল আগতে এই লাইটটো কেনেকৈ কাম কৰে আজিকালি বাৰু কমি গ'ল ঘৰত ইউজ কৰাটো কাৰণ কম বিল মানে কম কাৰেণ্ট খৰচ কৰা কম বিল অহা লাইট আহি গ'ল CFL আহিল LED আহিল এতিয়া LED যুগ পুৰা তথাপিতো এতিয়াও কিছুমান কমাৰ্চিয়েল ঠাইত সেই লাইটটো ইউজ কৰা হয় গতিকে মই আপোনাক আজি এই ভিডিঅ'টো সেইটোকে ক'ব গৈ আছোঁ যে সেই লাইটটো কেনেকৈ কাম কৰে যদি কিবা এটা নতুন কথা জানিবলৈ শিকিবলৈ বা বুজিবলৈ আপোনাৰ মন আছে তেনে ভিডিঅ'টো শেষলৈকে চাই থাকক চাওক যেতিয়া আমি সুইচ দিয়াৰ লগে লগে কি হৈ যায় জানেনে সেই লাইটটোৰ মাজেৰে কাৰেণ্ট পাছ হয় সুইচটো নিদিয়ালৈকে কাৰেণ্ট পাছ নহয় কাৰণ সুইচটোত এটা কানেকশ্যনটো কাট হৈ থাকে মানে সুইচটো মানে এনেকুৱা এটা গেপ থাকে যেতিয়া সুইচটো দিওঁ সি লুক লাগি যোৱাৰ লগে লগে চাৰ্কিটটো সম্পূৰ্ণ হোৱাৰ লগে লগে কাৰেণ্ট পাছ হয় বাল্বটোৰ মাজেৰে কেতিয়াবা মই বহি থাকি ধুনীয়াকৈ বুজাই দিম এতিয়া মই এনেকৈ কৈছোঁ বুজক যে সুইচটো দিয়াৰ লগে লগে চাৰ্কিটটো ক্ল'জ হৈ যোৱাৰ লগে লগে কাৰেণ্ট পাছ হয় এই বাল্বটোৰে এই বাল্বটোৰে কাৰেণ্ট পাছ হোৱাৰ লগে লগে কিয় জ্বলি উঠে এই তাঁৰ এডালেওতো কাৰেণ্ট পাছ হয় সেই তাঁৰডালেতো কাৰেণ্ট আহি পেলাই বাল্বটোৰ মাজেৰে গৈছে তাঁৰডালটো জ্বলি উঠা নাই বাল্বটো কিয় জ্বলি উঠিছে চাওক বাল্বটো জ্বলি উঠাৰ মেইন কাৰণটো হ'ল তাৰ ভিতৰত থকা ফিলামেণ্টডাল যিটো বনোৱা হয় এডাল টাংষ্টেন নামৰ ধাতুৰ পৰা ফিলামেণ্টডাল টাংষ্টেন নামৰ ধাতুৰ পৰা বনোৱা হয় আৰু সেইডালৰ ৰেজিষ্টেঞ্চ বেছি মানে কি জানে ৰেজিষ্টেঞ্চ হ'ল ইলেক্ট্ৰিচিটিক বাধা দিয়া এটা প্ৰৱণতা যাৰ ৰেজিষ্টেঞ্চ বেছি সি ইলেক্ট্ৰিচিটিক বেছি বাধা দিয়ে মানে সি তাৰ মাজেৰে ইলেক্ট্ৰন বেছিকৈ পাৰ হৈ যাব নিদিয়ে আৰু মানে সব বস্তুৰে ৰেজিষ্টেঞ্চ থাকে কিছুমানৰ কম কিছুমানৰ বেছি সবতকৈ কম হ'ল ৰূপৰ সবতকৈ বেছি যিটো চিলভাৰ সবতকৈ কম তাৰ ৰেজিষ্টেঞ্চ কম কাৰণে তাৰ মাজেৰে ইলেক্ট্ৰিচিটি বেছিকৈ যায় গতিকে গুড কণ্ডাক্টৰ ৰূপতকৈ বেছি ভাল চিলভাৰতকৈ বেছি ভাল কণ্ডাক্টৰ নাথাকে বুজি পাইছে নে কি কৈছোঁ সেইকাৰণে বহুত ঠাইত চিলভাৰ ইউজ কৰা হয় যেনে এই যে সোলাৰ পেনেলবিলাকত চিলভাৰ ইউজ কৰা হয় সেনেকুৱা কিছুমান ঠাইত চিলভাৰ ইউজ কৰা হয় আৰু সেইবিলাক বহুত এক্সপেঞ্চিভ হৈ যায় জানে তো ৰূপৰ দাম কিমান কিন্তু সি ভাল গুড কণ্ডাক্টৰ হয় এনে এইটো আপোনাক কৈ থৈ দিলোঁ এতিয়া চাওক যেতিয়া ফিলামেণ্ট ডালৰ মাজেৰে কাৰেণ্ট যাব সেইডাল গৰম হয় গৰম কিয় হয় জানে কাৰণ তাৰ ৰেজিষ্টেঞ্চ বেছি মানে তাৰ মাজেৰে কাৰেণ্ট সি বেছিকৈ যাব নিদিয়ে সেই কাৰেণ্টৰ লগত ফাইট কৰে যাব নিদিয়ে মানে সেই জুচখনত সি গৰম হৈ যোৱাৰ লগে সি ৰঙা হৈ যায় তাৰপিছত পোহৰ দিয়ে একদম ধুনীয়া চিম্পল উদাহৰণ এটা বুজাই দিছোঁ চাওক যেতিয়া আমাৰ এই গাঁৱত বিয়া থাকে বিয়াৰ ভোজ ঘৰলৈ যোৱা ৰাস্তাটো ভোজত ভোজ দিয়ে সেই যোৱা ৰাস্তাটো সৰু হয় আৰু ভোজ দিয়া সময়ত সেইখিনি একদম খুন্দিয়া লাগি যায় যেতিয়া খুন্দিয়া লাগি যায় মানুহবিলাকৰ স্পীডটো কমি যায় হয়নে নহয় কাৰণ এটা একদম খোলা স্পেচত অপেন স্পেচত মানুহ এটা যিমান স্পীডেৰে যাব পাৰিব একদম ক্ল'জ ৰাস্তা যিহেতু মানুহ সিমান স্পীডত যাব নোৱাৰে গতিকে ভোজ ঘৰৰ সেই ৰাস্তাটো যিহেতু সৰু হয় আৰু তাত কিবা বস্তু থাকে গতিকে তেতিয়া কি হয় মানুহবিলাকৰ মাজত খুন্দিয়া লাগি পৰে লাগি পৰাৰ কাৰণে তাৰ স্পীডটো কমি যায় ঠিক তেনেকৈ ৰেজিষ্টৰ এটাই তেনেকৈ কাম কৰে মানে ৰেজিষ্টেঞ্চটো তেনেকুৱা ধৰণৰে বস্তু সি ইলেক্ট্ৰনক যাব নিদিয়ে সি বহুত ধৰণৰ মানে ইলেক্ট্ৰনটো তাতে যাই খুন্দা খায় মানে সি সহজে পাৰ হৈ যাব নোৱাৰে তেনেকুৱা এটা কণ্ডিশ্যনত কি হয় সেই বস্তুটো গৰম হৈ উঠে আৰু যেতিয়া মানে অ'তত খুন্দা খায় তেতিয়া তাত থকা কিছুমান পাৰ্টিকল ভাইব্ৰেট কৰিব ধৰে ভাইব্ৰেট কৰাৰ পিছত ইলেক্ট্ৰন পাৰ হৈ যোৱাটো বহুত বেছি টান হৈ যায় তেনেকুৱা কণ্ডিশ্যনত বস্তুটো গৰম হৈ যায় আৰু গৰম হৈ গ'লে ৰঙা হৈ যায় আৰু জ্বলি উঠে এইটো হ'ল একদম চিম্পল কাৰণ লাইট এটাই কেনেকৈ জ্বলে এতিয়া নেক্সট কথাটো হ'ল তেনেকুৱা এটা লাইট ফিউজ কিয় হয় ফিউজ কিহৰ কাৰণে হয় কেতিয়াবাতো ফিউজ হৈ যায় আজি ৰাতি লাইটটো বন্ধ কৰি শুই আছোঁ কালি ৰাতি দিব ওলাই দেখোঁ লাইটটো জ্বলা নাই মানে ফিউজ হৈ আছে কিহৰ কাৰণে ফিউজ হৈছে ফিউজ হোৱাৰ বহুত কাৰণ হ'ব পাৰে সেই বাল্বটোৰ ভিতৰত অক্সিজেন নাথাকে কাৰণ অক্সিজেনৰ সংস্পৰ্শত অহাৰ লগে লগে বস্তু এটা জ্বলি যায় সেই বাল্বটোৰ ভিতৰত থাকে আৰ্গন নাইবা নিয়ন এই দুটা গেছ ভৰাই দিয়ে এই দুটা গেছ ভৰোৱাৰো এটা কাৰণ আছে কাৰণ এই দুটা গেছা কেতিয়াও কাৰো লগত ৰিয়েকশ্যন নকৰে এই দুটা একদম নিষ্ক্ৰিয় গেছ হয় সেইকাৰণে সিহঁতক ভৰাই দিয়ে যদি কিবা কাৰণত বাহিৰৰ পৰা অক্সিজেন ভিতৰলৈ সোমাই যায় ক'ৰবাত যদি ফুটা হৈছে বা ফাটি গৈছে বা সেই ভিতৰত থকা গেছটো যদি লিকেজ হৈ বাহিৰলৈ গুচি আহে তেতিয়া লাইট এটা ফিউজ হৈ যায় মানে ফিলামেণ্টডাল জ্বলি যায় অক্সিজেনৰ তাত অহাৰ লগে লগে যদি কেতিয়াবা লাইটটো পৰি ক'ৰবাত ফাটে আমি গম নোপোৱাকৈ বা ফুটি থাকে তেতিয়া সেনেকুৱা হ'ব পাৰে কাৰণ এইটো গ্লাছৰ অবজেক্টটো গতিকে ভাঙি যাব পাৰে একো ডাঙৰ কথা নহয় আমি গম নোপোৱাকৈ ক'ৰবাত ভাঙি থাকিব পাৰে তেতিয়া যদি অক্সিজেনৰ তাত আহে সেইটা জ্বলি যায় নেক্সট কথাটো হ'ল অভাৰ কাৰেণ্ট যেতিয়া হিচাপতকৈ বেছি কাৰেণ্ট যাব
তেতিয়া সেইডাল গলি যায় যেতিয়া ওভাৰ গৰম হৈ যাব তাৰ মেল্টিং পইণ্ট সব বস্তু এটা মেল্টিং পইণ্ট থাকে মেল্টিং পইণ্টটো কি জানেনে এটা নিৰ্দিষ্ট গৰমত সেই বস্তুটো গলি যাব তাতকে বেছি সহ্য কৰিব নোৱাৰে যদি ফিলামেণ্টডালে যিমান গৰম সহ্য কৰিব পাৰে তাতকে যদি বেছি গৰম হৈ যায় তেতিয়া সি জ্বলি যায় গতিকে লাইট ফিউজ হোৱাৰ বাল্ব ফিউজ হোৱাৰ এইটো এটা কাৰণ তেনে এই সৰু ৰাস্তাটোৰ যে উদাহৰণ দিলো তাত যদি এক খোপা মানুহ একেলগে সোমাই যায় খসা গৰকাত মানুহ মৰি যাব কিছুমান তেনেকুৱাই কথা মানে যেতিয়া ওভাৰ কাৰেণ্ট হৈ যায় ওভাৰ কাৰেণ্ট হৈ যোৱাৰ লগে লগে সেই ফিলামেণ্টডাল জ্বলি ছাই হৈ যায় মানে পুৰি গলি যায় আৰু তেতিয়াই লাইটটো ফিউজ হৈ যায় এনেকুৱা ধৰণৰ কিছুমান কাৰণৰ কাৰণে বাল্ব এটা ফিউজ হ'ব পাৰে আৰু বহুত দিন ইউজ কৰি থাকিলেও সেই বস্তুটো আগৰ নিচিনা হৈ যায় তাৰ ৰেজিষ্টেন্স বাঢ়ি যায় সেইবিলাকৰ কাৰণেও গলি যাব পাৰে গতিকে এইখিনি আৰু এটা লাইটে কেনেকৈ কাম কৰে আৰু লাইটটো কিয় ফিউজ হ'ল মই এই ভিডিঅ'টোত আপোনালোকক সেইটো বিষয়ে জনাব বিচাৰিলোঁ বা জনাব খুজিলোঁ যদি আপুনি ভিডিঅ'টো চাই ভাল পালে যদি কিবা নতুন কথা শিকিব জানিব বা বুজিব পাৰিলে তেনে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিয়ক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লগ পাম এটি নতুন ভিডিঅ'ত